মেট্রিকৰ প্ৰশ্নকাকত ফাদিলৰ সৈতে কলিযুগৰ সম্পৰ্ক ভগৱান শ্ৰীকৃষ্ণই পাণ্ডৱক কোৱা 570 আধাৰত আজি বিশ্লেষণ কৰিব খুজিছো হয় ঠিকেই শুনিছে ভগৱান শ্ৰীকৃষ্ণই পঞ্চপাণ্ডৱক কোৱা কলিযুগৰ 5টা সত্যৰ সৈতে সম্পৰ্ক আছে আজিৰ মেট্রিকৰ প্ৰশ্নকাকত ফাদিলৰ ঘটনাৰ সমগ্ৰ ঘটনা বিশ্লেষণৰ পূৰ্বে আপুনি জানি ল'ব লাগিব ভগৱান শ্ৰীকৃষ্ণই কলিযুগৰ 5টা সত্যৰ বিষয়ে কি কৈছিল পাণ্ডৱক তেনহলে কাহিনীটো আৰম্ভ কৰিছো পাণ্ডৱে দুৰ্যোধনৰ সৈতে পাখা খেলত পৰাস্ত হৈ বনবাসলৈ বুলি ওলোৱা ঘটনা প্ৰবাহৰ প্ৰায় কলিযুগৰ এই 5টা সত্যৰ আৰম্ভণি বুলি আপুনি হয়তো জানে তেনহলে কাহিনীটো শুনক পাণ্ডৱে যেতিয়া পাখা খেলত পৰাস্ত হৈ বনবাসৰ বাবে যাত্ৰাৰ পূৰ্বে ভগৱান শ্ৰীকৃষ্ণক সাক্ষাৎ কৰে তেতিয়া সেই সাক্ষাতত পাণ্ডৱে ভগৱান শ্ৰীকৃষ্ণক সুধিছিল কলিকাল কেনেকুৱা হ'ব সেই সময়ত মানুহৰ বিচাৰধাৰা কেনে হ'ব আৰু মুখ্য প্ৰাপ্তি কিদৰে লাভ কৰিব শ্ৰীকৃষ্ণক বনবাস যাত্ৰাৰ পূৰ্বে প্ৰশ্ন আছিল পাণ্ডৱৰ তেতিয়া ভগৱান শ্ৰীকৃষ্ণই তেওঁলোকক বনবাসৰ সময়ত কি কি দেখে ঘূৰি আহিবলৈ কয় বনবাসৰ পৰা ঘূৰি অহাৰ পিছত তেওঁ কলিযুগৰ বিষয়ে ক'ব বুলি জানিবলৈ দি পাণ্ডৱক বিদায় জনাইছিল ভগৱান শ্ৰীকৃষ্ণই তাৰপিছত পাণ্ডৱৰ বনবাস শেষ আৰু বনবাসৰ পৰা ঘূৰি আহি ভগৱান শ্ৰীকৃষ্ণক সাক্ষাৎ পঞ্চপাণ্ডৱৰ বহু বিস্ময়কৰ অভিজ্ঞতাই যেন অপেক্ষা কৰি আছিল বনবাসত পাণ্ডৱৰ বাবে পাণ্ডৱে বনবাসত গৈ কি কি দেখিছিল বনবাসৰ পৰা ঘূৰি আহি পাঁচ ভাতৃ যেতিয়া পুনৰ ভগৱান শ্ৰীকৃষ্ণৰ সন্মুখত উপস্থিত হ'ল তেতিয়া তেওঁলোকৰ মুখত চিন্তাৰ ছাপ সুস্পষ্ট চিন্তিত পাণ্ডৱক দেখি মুৰলীধৰে সুধিলে কি হ'ল কিয় ইমান শংকিত আৰু চিন্তিত তেতিয়া ধৰ্মৰাজ যুধিষ্ঠিৰে ক'বলৈ ধৰিলে তেওঁলোক কেনেধৰণৰ বিচিত্ৰ অভিজ্ঞতাৰ সন্মুখীন হৈ আহিছে বনবাসৰ সময়ত পাঁচোজন ভাতৃ বেলেগ বেলেগ দিশত যাত্ৰা কৰিছিল আৰু তেতিয়া যুধিষ্ঠিৰে দুডাল সুৰৰ এটা হাতী দেখিছিল লগে লগে অৰ্জুনে ক'লে তেওঁ কিদৰে দেউকাত বেদৰ বাণী লিখা এটা চৰাই মৃত জন্তু ভক্ষণ কৰা দেখিছিল একেই অদ্ভুত অভিজ্ঞতাৰ সন্মুখীন হৈছিল পৰাক্ৰমী ভীম ভীমে দেখিছিল এজনী গায়ে নিজৰ পোৱালীটোক মৰমতে চেলেকি চেলেকি তেজ উলিয়াই দিছে আচৰিত দৃশ্য দেখিছিল নকুল সহদেৱেও সহদেৱে দেখিছিল চৌদিশে পানীৰে ভৰি থকা কেইটামান কুঁৱাৰ মাজত এক টোপালো পানী নথকা এটা দ কুঁৱা আনহাতে নকুলে দেখিছিল এটা প্ৰকাণ্ড শিল পাহাৰৰ পৰা বাগৰি অহা প্ৰচণ্ড শিলটো বাগৰি আহোঁতে কোনো ডাঙৰ গছে শিলটোক বাধা দি বা ভেজা দি ৰখাব পৰা নাছিল কিন্তু এডাল সৰু ট্ৰিনত লগাৰ লগে লগে ৰৈ গৈছিল প্ৰকাণ্ড শিলটো তাৰপিছত ভগৱান শ্ৰীকৃষ্ণৰ পঞ্চপাণ্ডৱৰ অভিজ্ঞতা সম্পৰ্কে ব্যাখ্যাত কলিযুগৰ 5টা সত্য আপুনি শুনক ভগৱান শ্ৰীকৃষ্ণই যুধিষ্ঠিৰক ক'বলৈ লৈছিল ধৰ্মৰাজ আপুনি যি দুডাল সুৰ থকা হাতী দেখি আচৰিত হৈছে তাত ইমান ভয় খাব লগা একো নাই কাৰণ কলিযুগত সকলো মানুহেই তেনেকুৱা হ'ব তেওঁলোকে ক'ব এটা কৰিব বেলেগ এটা মনৰ ভিতৰ আৰু কৰ্মত থাকিব বৃহৎ পাৰ্থক্য শোষণ প্ৰবঞ্চনাৰ কোনো সুযোগ তেওঁলোকে এৰি নিদিব এইবাৰ অৰ্জুনৰ অভিজ্ঞতা সন্দৰ্ভত ক'বলৈ ধৰিলে শ্ৰীকৃষ্ণই হে পাৰ্থ তুমি যিটো চৰাই দেখিছিলা চৰাইটোৰ দেহত বেদৰ বাণী কিন্তু ভক্ষণ কৰিছে মৃত জন্তু কলিযুগৰ মানুহবিলাকৰ স্বভাৱ তেনেকুৱা হ'ব তেওঁলোক দেখাত জ্ঞানী বিদ্বান ঠিকেই হ'ব কিন্তু ভিতৰি চয়তান হ'ব যিয়ে নেকি নিজৰ আত্মীয় কোনোবা ঢুকালে তেওঁৰ সম্পত্তি পৰ্যন্ত নিজৰ কৰি লোৱাত ব্যস্ত হ'ব কলিযুগত ধন সম্পত্তিক লৈ বহুত মৰাগতা হ'ব তাৰ মাজত খুব কমহে সঁচা জ্ঞানী লোক থাকিব ভীম তুমি যে দেখিছিলা ভগৱান শ্ৰীকৃষ্ণই ভীমক ক'বলৈ ধৰিলে এজনী গাই গৰুৱে নিজৰ পোৱালীটোক চেলেকি চেলেকি তেজ উলিয়াই দিয়া তেনেকুৱাই হ'ব কলিৰ কালৰ মানৱৰ চৰিত্ৰ পিতৃ মাতৃয়ে সন্তানক ইমানেই মৰম কৰিব যে সেই সন্তান নষ্ট হৈ পৰিব মানুহ সন্তানমোহত এনেকৈ অন্ধ হ'ব যে ভাল বেয়া বিচাৰ কৰিব নোৱাৰা হ'ব ভীমৰ কৌতূহল নিবাৰণৰ পিছত এইবাৰ সহদেৱক খালি কোৱাৰ ৰহস্য ভেদ কৰিলে ভগৱান শ্ৰীকৃষ্ণই চৌদিশে পানী থকা কুঁৱাৰ মাজত এটা কুঁৱা খালি থকা বিষয়টোৱে কলিযুগৰ মানুহৰ স্বভাৱেই প্ৰতিফলিত কৰিছে কলিযুগৰ ধনী মানুহে নিজৰ সুখৰ বাবে টকা খৰচ কৰিব উৰুৱাই দিব কিন্তু কোনো দাল দৰিদ্ৰক সহায় নকৰে লাগিলে তেওঁ কোনো আপোন মানুহেই হওক ভগৱান শ্ৰীকৃষ্ণৰ এই কথা শুনি দুখত ম্ৰিয়মান হৈ পৰে সহদেৱ এইবাৰ নকুলৰ ফালে চাই শ্ৰীকৃষ্ণই ক'বলৈ ধৰিলে তুমি যিটো দৃশ্য দেখিলা তাৰো এক গভীৰ অৰ্থ আছে প্ৰকাণ্ড শিলটো বাগৰি আহোঁতে কোনো ডাঙৰ গছ অথবা ডাঙৰ শিলে ৰখাব নোৱাৰিলে ঠিকেই অথচ সেই কাম সম্ভৱ কৰি তুলিলে এডাল তৃণই বা এডাল তৃণে ঠিক তেনেদৰে কলিযুগত ধনৰূপী প্ৰকাণ্ড শিলটোৰ পৰা মানুহৰ পতন অথবা স্খলন কেৱল ধৰ্মইহে ৰক্ষা কৰিব পাৰিব এতিয়া কলিযুগৰ এই 5টা সত্য আপুনি গম পালে ইমানখিনিলৈকে কলিযুগৰ 5টা শুনাৰ পিছত এইবাৰ মেট্ৰিক পৰীক্ষাৰ সৈতে কলিযুগৰ 5টা সত্যৰ সম্পৰ্ক কি আপোনাক জনাই দিওঁ আহক
ভীমে যে গাই এজনীয়ে নিজৰ পোৱালীটোক চেলেকি চেলেকি তেজ উলিয়াই দিয়া দেখিছিল আজিৰ তাৰিখতো তেনেকুৱাই হৈছে সন্তানক যিকোনো প্ৰকাৰে ডাঙৰ মানুহ কৰিব লাগে সন্তানে ভাল প্ৰিজাল কৰিব লাগে এই যে ফাদিল হোৱা প্ৰশ্নকাকত ক্ৰয়ৰ বাবে 15000 20000 টকা শিক্ষার্থীয়ে গুগল পে কৰি কাৰোবাক দিছে ফাদিল গেংক দিছে কৰ পৰা পাইছে টকা নিশ্চয় কোনো কোনো অভিভাৱকেই সন্তানৰ হাতত টকা তুলি দিছে এয়া সন্তানক কৰা অত্যাধিক মৰমৰ বাহিৰে আৰু নুকি বিপদগামী পিতৃমাতৃ হৈছে বিপদগামী সন্তানকো কৰিছে এয়াই হৈছে সন্তানৰ প্ৰতি অত্যাধিক মায়া অভিভাৱক পিতৃমাতৃৰ এতিয়া এই ঘূৰ কলিকালত সন্তানক বিপদগামী কৰি হলেও সফলতা লাভৰ পথ কোনো কোনো ধনী অভিভাৱকেই সন্তানক শিকাইছে বা দেখুৱাইছে এটা সময় আছিল যেতিয়া বহু প্ৰধান শিক্ষকে যিয়ে নিজৰ সন্তানৰ মেট্ৰিক পৰীক্ষাত নিৰীক্ষকৰ দায়িত্ব নিজে নলওঁ বুলি ইনস্পেক্টৰ অফ স্কুললৈ চিঠি লিখিছিল যদি অধিক বুজিব খোজে এই ভিডিঅ'টো চাওক শিলচৰৰ এটা পৰীক্ষা কেন্দ্ৰত নৰিয়া দেহাৰে পৰীক্ষা দিয়া কন্যাক পিতৃয়ে পৰীক্ষা চলি থকা সময়ত সহায় কৰাৰ চেষ্টা কৰিছে এয়া অত্যাধিক মৰমৰ বাহিৰে আৰু নুকি এইগৰাকী পিতৃয়ে নিজৰ সন্তানৰ ক্ষতি কৰিছে অত্যাধিক মৰম প্ৰদৰ্শন কৰি এইবোৰেই কলিযুগৰ সত্য নহয়নে আৰু আজি আমি কলিযুগৰ শেষ প্ৰান্তত উপনীত হৈছো নেকি আজি জ্ঞানী বিদ্বান বুলি ভবা শিক্ষকো যে দৈত্য চৰিত্ৰৰ প্ৰশ্নকাকত ফাদিলৰ ঘটনাত গ্ৰেপ্তাৰ হৈছে এই যে অৰ্জুনে দেখিছিল দেউকাত বেদিয়াৰ বাণী লিখা চৰায়ে মৃত জন্তু ভক্ষণ কৰা তাৰপিছত ভগৱান শ্ৰীকৃষ্ণই কৈছিল যে কলিযুগত মানুহৰ দুটা চৰিত্ৰ এফালে শিক্ষকতা আনফানে ধলৰ ৰূপত প্ৰশ্নকাকতেই ভাইৰেল শিক্ষকো আজি এনে কাণ্ডত নিয়োজিত হৈছে গতিকে আজিৰ পৰা প্ৰায় 3500 বছৰ পূৰ্বেই লিখা মহাভাৰতৰ কাহিনীত কলিযুগৰ পাঁচটা সত্যৰ ভগৱান শ্ৰীকৃষ্ণৰ যি ব্যাখ্যা খুব সুন্দৰভাৱে আজিৰ পৰিৱেশ পৰিস্থিতিৰ সৈতে মিলি গৈছে প্ৰশ্নকাকত ফাদিলৰ ঘটনাৰ সৈতেও কলিযুগৰ পাঁচটা সত্যৰ এক সম্পৰ্ক আছে এতিয়া আপুনি মই আজি বহিছোঁ কথা পাতিছোঁ আপুনি ধৰ্ম কৰ্মত বিশ্বাসী হয় নহয় মহাভাৰতৰ কথাত বিশ্বাস কৰে নকৰে কিন্তু ভগৱান শ্ৰীকৃষ্ণৰ কলিযুগৰ ব্যাখ্যা কিদৰে আজিৰ ঘটনা প্ৰবাহৰ সৈতে মিলি গৈছে এবাৰ ভাবি চাওক কি ক'ব আৰু আপুনি মই নজনা নুশুনা নহয় দেখিছেই সকলোবোৰ মিলি আছে আজি আমি এই শতিকাতেই কলিযুগৰ শেষ প্ৰান্তত উপনীত হ'বলৈ গৈছোঁ নেকি এই কলিযুগ শেষ হ'লে আৰম্ভ হ'ব নেকি সত্যযুগ নাজানো আৰু